इसको बोलता है तामुल। क्या बोलता है? तामुल। बोरू में क्या बोलता है इसको? गोई। गोई गोई। और गाइस एया मैं ब्लॉग बनाया आसिलो और एया दादा जन आही कने चैनल नाम तो हुदिले भरद्वाज 03 पेज दिला हो गया बेलेक सब्सक्राइबर न्यू सब्सक्राइबर ब्लॉग साइड के बोलता साम साम निश्चय साम। और गाइस इतिया आमी भात खाबो कारणे बहि गइसु सो एया आरो आमार लगत अंकल बहि गइसे। अंकल खाना कोने बनाइसे? आंटी। आंटी। और गाइस एया साउक आमार ओराई इमान पोरे इमान पोरे एसा किताब साउक सब ओराई किताब। हाय अलविदा कहने का समय आ गया। बहुत ज्यादा। हेलो व्हाट्सअप गाइस की खबर आपनलोकर आखा करू सकलुरे खबर ভাল আৰু সদায় ভালে থাকিবো। আৰু গাইস ইতিয়া এয়া টাকলা টাকলা আৰু মই ইয়াতে সকত চা খাব কাৰণে আহিছিলো। মানে আজি পিজি টু চেঞ্জ কৰিম ন আমি, বাকি টাকলা ৰুমত যাব, নতুনকে ৰুম লৈছে ইয়াতে কাবেলি আও ও পাছিয়ে গাদা দূৰ নাই। হ্যাঁ পাছিয়ে। তো আমাৰ পিজি খন ওচৰতে, মই ইদিনা ব্লগ এটা আপোনালোকক দেখালোৱে। আমাৰ পিজিৰ পৰা 6-5 জন মান যাম আৰু আমি তালৈকে। এতিয়া ৰুমলৈ যাওঁ, গৈ কিনে ধুনীয়াকৈ বস্তুখিনি পেকিং কৰোঁ, কৰি কিনে যাওঁ আৰু। কি ফটো আগতে তোক ভালকৈ দেখাও এবাৰ। ঘৰ ইমাত্ৰ যে কৰিছিলি এতিয়া গিলাচ। আৰু গাইজ ৰুমৰ অৱস্থা চাওক, অৱস্থা নোহোৱা হৈ আছে। এতিয়া পূৰা এইখিনি গোটেইখিনি পূৰা ধুনীয়াকৈ পেকিং কৰোঁ। আৰু এয়া চাওক মকৰাৰ জাল, এইপিনেও আছে, এয়া চাওক। সব পেকিং কৰোঁ, বাকী ৰুমমেটটো যাব, ইউ ৰুম লৈছে। নবদা কিবা এটা কৈ দিয়া। কৈ দিয়া কি হয় ইমান লাজ, তোমাৰ গোটেই বডিটো উঠি আছে, খালি মুখখন থাকি কি হ'ব। আৰু গাইজ আমাৰ বস্তু পূৰা পেকিং হৈ গ'ল, এয়া চাওক। আৰু ইয়াৰো হৈ গ'ল। ভাই আলবিদা কেনে কা সময় আ গিয়া। বহুত জ্যাদা और नहीं रहना इस पीजी में, नहीं रहना। ते इतना बस्तु पूरा पेकिंग हो गल धुनिया के। इतना आम सकर पर इ रिक्सा एन लै आँ तब बस्तु लै जाओ ते बोल। और गाइस एया आम इ रिक्सा लैलो, बाकी एया भाई पूरा बस्तु आनी आसे। और गाइस एया मैं ब्लग बनाय आसिलो और एया दादा जन आही कने चैनल नाम तो सुधिले भरद्वाज 03 BHARAD না স্পেস না স্পেস দিলা হোক বেলেগ সাবস্ক্রাইবার নিউ সাবস্ক্রাইবার ব্লগ চাই থাকিব এটা সাম সাম নিশ্চয় সাম। আর এয়া আমার ভাইয়ের বস্তু লওয়া হয়ে গল, তে তো জানে কি, দে যা লোক পাম, গধুলি লোক করবি, সকল আহিবি, দে বাই। কেতিয়া যাই মানে? ঘরত ঘর কালি যাম, আজি বস্তুখিনি নি কেনে আজি রাতে থাকি লও। অ দে বাই। অ ওকে গাইজ, তো এতিয়া বস্তুখিনি পুরা আমি ইয়াতে লও, লৈ কেনে যাও। মোৰ নাম্বারটো। আৰু গাইজ এয়া পুরা সব বস্তু আনা হৈ গল। আৰু এতিয়া গৈ কেনে অলপমান আণ্টিহঁতক মাতি আহোঁ যে যাওঁ বুলি কৈ আহোঁ। হিমালয় তো আছে তেৰে চাট এক চাট পুৰা আছে মাজে কাৰেংগে নয়াৱালা লণ্ডা হিমালয় কা ইতনা ইতনা বডি কিউ দেখা ৰে কিয়া বডি এটো কিয়া দেখাইগা। ওকে গাইজ তো এয়া চাওক অৰাই, অৰাইৰ মানে বহুত বস্তু, এইকাৰণে অলপ বস্তু মোৰ লগত দি দিছে। আৰু বাকী এতিয়া অলপমান আণ্টিহঁতক মাতি আহোঁ, বাকী মানুহবোৰক অলপ মাতি আহোঁ। কালু বাই বাই, মিস করিম, চলো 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 লেটস গো। আর গাইস এ সাও আমার অরাই ইমান পরে ইমান পরে এসব কিতাব সাও সব অরাইর কিতাব। আর গাইস এয়া ই রিক্সার পড়া বস্তুবুর নমালো আর আপনালোকক মোর রুমটু দেখাই দিও। এইটোৱে হল মোর রুমটু, ইয়াতে নিখিল আর মই থাকিম। এয়া নতুন রুমমেট, ইয়ে। মই গাইজ এই এবছৰত 4টামান ৰুমমেট হলালোঁ। আৰু এইটো অৰাই ৰুম, এতিয়া ৰুমে না। আৰু এয়া আমাৰ ভাই পিজিৰ অ'নাৰ, তো আজিৰ পৰা পুৰা পাৰ্টনাৰ। আৰু গাইজ এতিয়া বস্তুবোৰ এনেকৈ ৰাখি দিছোঁ, আৰু এয়া ইয়াৰ বস্তুবোৰ, মানে কালিলৈ ঘৰত যামেতো, সেইকাৰণে আৰু বস্তুবোৰ খুলি থকা নাই, এক্সাম শেষ হৈ গ'ল, সেইকাৰণে এতিয়া আৰু 20 দিনমান বন্ধ পাম। তেতিয়া কালিলৈকে ঘৰলৈ যাম, 20 তাৰিখে যেতিয়া আহিম তেতিয়া ধুনীয়াকৈ গোটেইখিনি মিলাই ল'ম। আৰু মানে ৰুমটোৰ অলপ কাম বাকী আছে, এই লাইনৰ এইবোৰ কানেকশ্যনবোৰ লগোৱা নাই, কাৰেণ্টৰ বহুতখিনি বাকী আছে, মানে ফেন চেন কানেকশ্যন কৰিব আছে, লাইট চাইট কানেকশ্যন কৰিব আছে, এই 20 দিনৰ ভিতৰত এইখিনি হৈ যাব, তাৰপিছত পূৰা ধুনীয়াকৈ থাকিব পাৰিম। বাকী ইহঁতে এয়া কিবা কিবি কৰি আছে ইয়াতে। হিমালয় কিয় কৰে ফেন?
আৰু গাইজ এতিয়া গা চা ধুই কেনে ইয়াতে ভাত পানী খাম। মানে আংকেলক মই ৰাতিপুৱা ফোন কৰি কেনে কৈছিলোঁ যে আংকেল গৈ আছোঁ, দুপৰীয়া খানাটো আপোনাৰ তাতে খাম। আংকেল কি খানা কি বনাইছে? চিকেন। চিকেন? চিকেন। ৱা ৰে গাইজ চাওক, আমাৰ ৱেলকাম খানা চিকেন। আৰু গাইজ এতিয়া আমাৰ খানা হৈ গ'ল। এয়া চাওক, এয়া চিকেন, বাকী ভাত। আৰু এইটো কি হয়? এইটো কিবা টেঙা টাইপ আৰু। আৰু গাইজ এতিয়া আমি ভাত খাবৰ কাৰণে বহি গৈছোঁ চব। এয়া আৰু আমাৰ লগত এয়া আংকেলো বহি গৈছে। আংকেল খানা কোনে বনাইছে? আণ্টি। আণ্টি? চব আণ্টিয়ে। বঢ়িয়া। আৰু এতিয়া নতুন পিজিৰ খানাটো খাই লওঁ, তাৰপিছত আপোনালোকক ফিডবেক দি আছোঁ আণ্টিৰ হাতৰ খানা কেনেকুৱা হয় কৈ আছোঁ আপোনালোকক। इसको बोलता है तामुल। क्या बोलता है? तामुल। बोरू में क्या बोलता है इसको? गोई। गोई? गोई। गोई। ओके गाइस, तो तामुलक बोरुत कोई गोई खा लेते। क्या? गोई। गोई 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 मतलब तामुल। अभी मैं गोई खाऊंगा। वाओ नाइस। खाना खाने के बाद ये खाना चाहिए, ब्रेन बहुत बढ़ जाता है। ब्रेन बढ़ जाए बोले तो तुम एक काम करो, आज के बाद खाना खाने के बाद नहीं, फिर नहीं सुनो सुनो, एक एक का ही पूरा खाना खाओ, फिर एक का ही तामुल खाओ, गोई गोई खाओ, पूरा तेज हो जाएगा दिमाग। नहीं, ब्रेन भर जाता है, लेकिन वो जहाँ पे ब्रेन भरा हुआ है वहाँ पे तामुल रह जाता है। ओ इसलिए ज़्यादा भी नहीं खाना चाहिए, कम भी नहीं खाना चाहिए। मीडियम। और गाइस इतना समय हो गया है 8টা আৰু আমি আছোঁ খৈৰাবাৰী ষ্টেচনত। মানে এয়া নিখিল ঘৰলৈ যাব, তে নিখিলক থ'বৰ কাৰণে আহিলোঁ। তে ভাই আকৌ লগ পাম 20 দিনমান পিছত। লগ পাম আকৌ 20 তাৰিখে লগ পাম। পুৰা ঘৰত যাই কিনে পুৰা এনজয় কৰিবা। আৰু এতিয়া তুমিও কৰিবা, চবেই কৰিব, চবেই কৰিব, এক্সাম খতম হৈছে এতিয়া। অ'কে গাইজ, তো এতিয়া ট্ৰেইন অহালৈকে ৱেইট কৰোঁ। কেইটাত আহিব? ট্ৰেইন 8:30 বজাত আহিব। 8:30 মানে ইয়াৰ পৰা তই যাবি টংলালৈকে, টংলাৰ পৰা ডাইৰেক্ট ধেমাজি। কিবা এটা কৈ দিয়া ব্ৰো। কি ক'ম আৰু, লগটো আৰু যাব অলপমান বেয়া লাগে। কালি কালি আকৌ মই যাম ঘৰলৈ কেইদিনমান অকলে। অকলে নহয় দেচোন, ইয়াতে লগ আছে, মানে আমাৰ অবিহনে অকলে এইটো কৈছোঁ। তাৰপিছত আকৌ 20 তাৰিখৰ পৰা লগ পাম।